এয়া আকাশবাণী গুৱাহাটী। বিয়লিৰ আঞ্চলিক বাতৰি পঢ়িছো গায়ত্ৰী শৰ্মা চক্ৰৱৰ্তীয়ে। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত স্থায়ী শান্তি প্ৰতিষ্ঠা হোৱাৰ লগতে অঞ্চলটোত অন্তৰ্গত বিকাশৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰা হৈছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি গুৱাহাটীত প্ৰকাশ কৰে। তেওঁ কয় যে অসমৰ লগতে সমগ্ৰ উত্তৰ পূবত পৰ্যটনৰ ক্ষেত্ৰত যথেষ্ট সম্ভাৱনা আছে আৰু যোৱা 10 বছৰত অভিলেখ সংখ্যক পৰ্যটকে উত্তৰ পূব ভ্ৰমণ কৰিছে বুলি প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰে। কেন্দ্ৰীয় বাজেটতো পৰ্যটনৰ বিকাশৰ বাবে এইবাৰ বাজেট আবণ্টনৰ প্ৰস্তাৱ দিয়া হৈছে বুলি উল্লেখ কৰি শ্ৰীমোদীয়ে কয় যে উত্তৰ পূৰ্বাঞ্চলৰ যোগাযোগ আৰু পৰিবহণ ব্যৱস্থাৰ দ্ৰুত বিকাশৰ ফলত পৰ্যটন ক্ষেত্ৰত এই ইতিবাচক পৰিৱৰ্তনৰ সূচনা হৈছে। গুৱাহাটী পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ মেলাসভাৰ পৰা আজি প্ৰায় 11,600 কোটি টকাৰ ব্যয়সাপেক্ষ বিভিন্ন উন্নয়নমূলক প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰি প্ৰধানমন্ত্ৰীয়ে এইদৰে প্ৰকাশ কৰে। 2014 চনলৈকে 10,000 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথ আছিল যদিও যোৱা 10 বছৰত 6,000 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাম অঞ্চলটোত কৰা হৈছে বুলি প্ৰধানমন্ত্ৰীয়ে জানিবলৈ দিয়ে। প্ৰধানমন্ত্ৰীয়ে অঞ্চলটোৰ বিভিন্ন ঠাইৰ পৰা সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইন প্ৰত্যাহাৰৰ বিষয়ে উল্লেখ কৰি কয় যে উত্তৰ পূবৰ 7 সহস্ৰাধিক যুৱ যুৱতীৰ হিংসাত্মক পন্থা ত্যাগ কৰি পৰিষদলৈ উভতি আহিছে। সম্প্ৰতি সমগ্ৰ অঞ্চলটোত সন্ত্ৰাসবাদ পুৰণি অধ্যায়ৰ দৰে হৈ পৰিছে বুলি প্ৰধানমন্ত্ৰী মোদীয়ে উল্লেখ কৰে। শ্ৰীমোদীয়ে কয় যে নৰকামাথ আশীষেৰে এই প্ৰকল্পসমূহ অসমৰ নামত উৎসৰ্গা কৰিবলৈ পাই তেওঁ নিজকে ধন্যবাদ আছে। তেওঁ কয় যে কামাখ্য ধৰণৰ প্ৰস্তাৱিত প্ৰকল্প সম্পূৰ্ণ হৈ উঠিলে ৰাজ্যখনলৈ পৰ্যটকৰ আগমন অধিক বৃদ্ধি পাব। প্ৰধানমন্ত্ৰীয়ে লগতে কয় যে বৰ্তমান চৰকাৰে দেশৰ ঐতিহ্য সংৰক্ষিত কৰাৰ লগতে উন্নয়নমূলক কাম কাজো ত্বৰান্বিত কৰি তুলিছে। তেওঁ কয় যে বিগত 10 বছৰত দেশত চিকিৎসা মহাবিদ্যালয় আৰু ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ সংখ্যা বৃদ্ধি পাইছে। তেওঁ কয় যে চৰকাৰে বিদ্যুতৰ মাচুল সুৰ কৰাৰ উদ্দেশ্যে চাদত সৌৰ শক্তি উৎপাদন ব্যৱস্থা স্থাপনৰ লক্ষ্য লৈছে। ইয়াৰ জৰিয়তে জনসাধাৰণে অকল নিজৰ বাবে বিদ্যুৎ উৎপাদন কৰা নহয় বৰং বিদ্যুৎ উৎপাদন কৰি ধন উপাৰ্জন কৰিব পাৰিব। ৰাজ্যপাল গণেশ সিং পেটিয়াৰ ভাষণেৰে কাইলৈ অসম বিধানসভাৰ বাজেট অধিৱেশন আৰম্ভ হ'ব। এই অধিৱেশনৰ 12 ফেব্ৰুৱাৰীৰ দিনৰ বিত্তমন্ত্ৰী অজন্ত বৰ্গে 2024-25 বিত্তীয় বৰ্ষৰ বাবে বাজেট দাখিল কৰিব। এই অধিৱেশনত 2খন নতুন আৰু 2খন সংশোধনৰ মুঠ 4খন বিধেয়ক উত্থাপন কৰাৰ সম্ভাৱনা আছে। 28 ফেব্ৰুৱাৰীত এই বাজেট অধিৱেশনৰ সামৰণি পৰিব। অসম বিধানসভাৰ প্ৰধান সচিবে এই বিষয়ে উল্লেখ কৰিছে। কাইলৈ বিধানসভাৰ ৰাজ্যপালৰ অভিভাষণৰ অধিৱেশনৰ পৰিপ্ৰেক্ষিতত আকাশবাণী গুৱাহাটীৰ পুৱাৰ 8:45 বজাৰ 9 বজাৰ পৰিৱৰ্তে 8:45 বজাত অসম লোকসেৱা আয়োগৰ 2022 বৰ্ষৰ APS উত্তীৰ্ণ প্ৰাৰ্থীসকললৈ ৰাজ্য গৃহ বিভাগে বিশেষ নিৰ্দেশনা জাৰি কৰিছে। নিৰ্বাচনত উত্তীৰ্ণ 65গৰাকী প্ৰাৰ্থীক নথি পুনৰীক্ষণৰ বাবে কাইলৈ জনতা ভৱনৰ কনফাৰেন্স হলত উপস্থিত হোৱাৰ নিৰ্দেশনা জাৰি কৰিছে। 33গৰাকী উত্তীৰ্ণ প্ৰাৰ্থীয়ে দিনৰ 11 বজাত উপস্থিত হ'ব লাগিব। আনহাতে আৰু 32গৰাকী প্ৰাৰ্থীয়ে দুপৰীয়া 1 বজাৰ পৰা নথি পুনৰীক্ষণ কৰা হ'ব। উত্তীৰ্ণ প্ৰাৰ্থীসকলে গৃহ বিভাগত মাৰ্কশ্বীট নামৰ প্ৰমাণ পত্ৰ জমা দিব লাগিব। প্ৰাৰ্থীসকলে পূৰ্বৰ সময়ৰ পৰা মুকলি কৰি দিয়াৰ নথি জমা দিবলৈ নিৰ্দেশ দিয়া হৈছে। ৰাজ্যৰ ক্ৰমাগত শিক্ষাৰ মান নিশ্চিতকৰণৰ প্ৰয়াসৰ অংশ হিচাপে কাইলৈৰ পৰা ৰাজ্যৰ 10খন জিলাত তৃতীয় পৰ্যায়ৰ গণোৎসৱ অনুষ্ঠিত হ'ব। অহা 8 ফেব্ৰুৱাৰীত অন্ত পৰিবলগীয়া এই তৃতীয় পৰ্যায়ৰ মূল্যায়ন বঙাইগাঁও দৰং ডিব্ৰুগড় গোৱালপাৰা কাছাৰ পৰালবাৰী মৰিগাঁও ডিমাহাচৰ মাজুলী আৰু পশ্চিম কাৰ্বিঙা জিলাৰ মুঠ 11,933 বিদ্যালয়ক সামৰি লোৱা হৈছে। এই পৰ্যায়ত এই 10খন জিলাৰ প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈ অধ্যয়নৰত 10,92,360 ছাত্ৰ ছাত্ৰীক মূল্যায়ন কৰা হ'ব। এইবাৰৰ অনলাইনত মন্ত্ৰী সাংসদ বিধায়ক মুখ্য কাৰ্যবাহী সদস্য ভাৰতীয় অসামৰিক সেৱা বিষয়া ৰাজ্য চৰকাৰৰ প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ বিষয়াসহ 4,968 বিধায় পেণ্ডেল হিচাপে থাকিব। দৰঙৰ লাটিখলা পথাৰত অহা 9 ফেব্ৰুৱাৰীতে হ'বলগীয়া শংকৰ সংঘৰ 93 সংখ্যক অধিৱেশনৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। প্ৰায় 700 বিধায়ক ভূমিত সামৰি 3 দিনীয়াকৈ এই অধিৱেশন অনুষ্ঠিত হ'ব। ইতিমধ্যে দৰঙৰ বন সাংস্কৃতিক মঞ্চৰ নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে। একেলগে 12,000 ভক্তই আহাৰ গ্ৰহণ কৰিব পৰাকৈ ৰাধানাথন নিৰ্মাণ কৰা হৈছে। লগতে ভক্ত প্ৰতিনিধিসকলক ৰাখিবলৈ মুঠ 110টা শিবিৰ সাজু কৰি তোলা হৈছে। বিয়লিৰ আঞ্চলিক বাতৰি ইয়াৰ তাৰ উপৰি।